আগে আজি খাবলৈ লৈছোঁ দেই। এয়া আজি কি লৈছোঁ বাৰু এইটো মই খাবলৈ চাওকচোন, মই নকওঁ আপোনালোকে কমেণ্ট কৰিব। তাৰপিছত লগত এয়া লৈছোঁ, এয়া কঁঠাল হয়, এই গুটি জালুক, জলকীয়া, এইফালে এয়া আলু দাইল কচু, এইফালে মাংস আলু, এইফালে এয়া মাছ এজনী লৈ লৈছোঁ খাবলৈ লগত। কেনেকুৱা এইটোকে খাই চাওঁ দেই এই বস্তুটো। বেলেগ টেষ্টি, খাই পাইছে কেতিয়াবা? এইটো তেলত দিয়া জলকীয়া হয়।